Namaskar. ধেমাজি জিলাৰ জুনাই সিমেন্ট সাপৰিত ভাৰতীয় জনতা পাৰ্টিৰ ধেমাজি জিলা সমিতিৰ কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত হয়। সিমেন্ট সাপৰিত মাল্টি পাৰপোজ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই কাৰ্যনিৰ্বাহক সভাখন। ধেমাজি জিলা বিজেপিৰ সভাপতি প্ৰেম দত্তৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত মণ্ডলসমূহৰ বিভিন্ন অভাৱ অভিযোগৰ সন্দৰ্ভত পৰ্যালোচনা কৰা হয়। ধেমাজি জিলাৰ জুনাই সিমেন্ট সাপৰিত ভাৰতীয় জনতা পাৰ্টিৰ ধেমাজি জিলা সমিতিৰ এখন কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয়। জুনাই মহকুমাৰ সিমেন্ট সাপৰিস্থিত মাল্টিপাৰ্পজ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় ভাৰতীয় জনতা পাৰ্টিৰ এই বিশেষ কাৰ্যনিৰ্বাহক সভাখন। জিলাৰ বিজেপি সভাপতি প্ৰেম দত্তই সভাপতিত্ব কৰা তৃতীয়খন কাৰ্যনিৰ্বাহক সভাত মণ্ডলসমূহৰ বিভিন্ন অভাৱ অভিযোগৰ ওপৰত আলোচনা কৰা হয়। লগতে 2021ৰ বিধানসভা নিৰ্বাচনৰ দলৰ 100+ৰ লক্ষ্য আগত ৰাখি জিলাখনত থকা দুয়োটা সমষ্টিত গেৰুৱা দলৰ প্ৰাৰ্থীক বিজয় কৰি অনাৰ সংকল্প গ্ৰহণ কৰা হয় কাৰ্যনিৰ্বাহক সভাত। সভাখনত প্ৰভাৰী ইন্দ্ৰ গগৈ, ৰাজ্যিক মুখপাত্ৰ অশ্বিনী পাই, জিলা তত্বাৱধায়ক মুকুল বৰা, মণ্ডল সভাপতি, সম্পাদকসকল লগতে বিভিন্ন জিলাখনৰ বিভিন্ন মৰ্চাসমূহ উপস্থিত থাকে। ধেমাজি জিলাৰ জোনাই সিমেন্ট সাপৰিত ভাৰতীয় জনতা পাৰ্টিৰ ধেমাজি জিলা সমিতিৰ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয়। সিমেন্ট সাপৰিত মাল্টি পাৰ্পজ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই বিশেষ কাৰ্যনিৰ্বাহক সভাখন। ধেমাজি জিলা বিজেপিৰ সভাপতি প্ৰেম দত্তৰ সভাপতিত্বত অনুষ্ঠিত হোৱা মণ্ডলসমূহৰ বিভিন্ন অভাৱ অভিযোগৰ সন্দৰ্ভত পৰ্যালোচনা কৰা হয়। আনহাতে আগন্তুক অসম বিধানসভা নিৰ্বাচনৰ সন্দৰ্ভত বিভিন্ন আলোচনা কৰা হয় এই কাৰ্যনিৰ্বাহক সভাত। এই সভাত উপস্থিত থাকে প্ৰভাৰী ইন্দ্ৰ গগৈ, ৰাজ্যিক মুখপাত্ৰ অশ্বিনী পাইক, জিলা তত্বাৱধায়ক মুকুল বৰা, আনহাতে মণ্ডল সভাপতি সম্পাদকসকলো উপস্থিত থাকে এই কাৰ্যনিৰ্বাহক সভাত। বিভিন্ন মৰ্চাসমূহৰ বিষয়বীয়া সকলো উপস্থিত থাকে এই কাৰ্যনিৰ্বাহক সভাত। সভাত মণ্ডলসমূহৰ বিভিন্ন অভাৱ অভিযোগৰ সন্দৰ্ভত বিশদভাৱে আলোচনা কৰা হয়। আনহাতে আগন্তুক বিধানসভা নিৰ্বাচনক লৈও বিস্তৃতভাৱে আলোচনা কৰা হয়। নেতৃত্ব প্ৰত্যেকগৰাকী ভাৰতীয় জনতা পাৰ্টিৰ মৰ্চা সভাপতিসকলে, মণ্ডল সভাপতিসকলে নিজা নিজা বক্তব্য সুন্দৰভাৱে প্ৰকাশ কৰিছে। ইয়াত প্ৰতিটো মণ্ডলৰ অভাৱ অভিযোগৰ কথা আমি উপস্থাপন কৰি আলোচনা কৰা হৈছে। নিতান্তই মানে সভাপতিসকলে দায়িত্ব বুজি ভাৰতীয় জনতা পাৰ্টিক জিকোৱাৰ সিদ্ধান্ত শপতকাই গ্ৰহণ কৰিছে যে ইয়াত যিকোনো প্ৰকাৰে ভাৰতীয় জনতা পাৰ্টিৰ প্লেগ উৰিব সেই কথাটো আজিৰ মানে কাৰ্যনিৰ্বাহক সভাই সিদ্ধান্ত গ্ৰহণ কৰিছে। তেওঁৰ নেতৃত্ব প্ৰত্যেকগৰাকী ভাৰতীয় জনতা পাৰ্টিৰ মৰ্চা সভাপতিসকলে, মণ্ডল সভাপতিসকলে